ৰঙালী বিহুৰ বতৰত ৰাজ্যৰ বিভিন্ন প্ৰান্তত গীত পৰিৱেশন কৰিছে জুবিন গাৰ্গ। প্ৰতি শৰতৰ প্ৰভাতি ফুলে কব তোমাকেই মোৰ কথা। ৰঙালী বিহুৰ মঞ্চত গীত পৰিৱেশন কৰিছে জুবিনে। উজনি নামনি বিভিন্ন মঞ্চত ইতিমধ্যে গীত পৰিৱেশন কৰি দৰ্শকৰ মাজত আৰু অধিক জনপ্ৰিয়তা লাভ কৰিছে জুবিন গাৰ্গ। কিন্তু এইবাৰ জুবিন গাৰ্গৰ অনুষ্ঠানক লৈ বিতৰ্ক আৰম্ভ হৈছে। এইবাৰ বিতৰ্ক কিন্তু জুবিন গাৰ্গে আৰম্ভ কৰা নাই, বিতৰ্ক আৰম্ভ কৰিছে একাংশ লোকে। 20 মিনিট জুবিন গাৰ্গ লাম দিবলৈ আহিব নালাগে। জুবিন গাৰ্গে হিন্দু বাংলাদেশীৰ বিৰুদ্ধে মন্তব্য ৰাখিছে, জুবিনক বৰ্জন কৰা উচিত। লামডিঙৰ জুবিনৰ বিহু অনুষ্ঠানৰ প্ৰাক মুহূৰ্তত ফেচবুকত বিতৰ্ক। ফেচবুকৰ এই পোষ্টবোৰলৈ মন কৰক, কোনো অজ্ঞাত ব্যক্তিয়ে এইদৰে কেতবোৰ মন্তব্য আগবঢ়াইছে। এই মন্তব্য যোগে কোৱা হৈছে জুবিন গাৰ্গে নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছে, গতিকে বঙালী লোকসকলে জুবিনৰ অনুষ্ঠান বৰ্জন কৰিব লাগে। 20 মিনিট লামডিঙত জুবিনৰ অনুষ্ঠান অনুষ্ঠিত হোৱাৰ প্ৰাক মুহূৰ্তত এনেধৰণৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। কিন্তু লামডিঙৰ সাধাৰণ শ্ৰেণী ৰাইজে বিচাৰিছে জুবিন গাৰ্গ লামডিঙলৈ আহক। বিহুটা অনেক আনন্দ ফূৰ্তি কৰি আমাৰ সবাই মিলি, আমাৰ খালি মানে শুধু এছামিজ জনসাধারণ না, আমরা বাংলা বাঙালি সবাই, বাঙালি না সব জাতিরে মিলে আমরা আনন্দ ফূর্তি করি এই বিহুতে। তো লামডিং একটা ছোট জায়গা, তো এত আর্গুমেন্ট করে লাভ নাই, বিহুটা আসতে লাগে, এটা ভাল লাগবে, সবাই ভাল লাগবে, আমরা এসামিজ বাংলা সবাই একই, ঠিক আছে, আসলে একটা প্রোগ্রাম হবে, প্রোগ্রাম দেখবো আমরা সবাই, এটাই আনন্দ ফূর্তি, সবাই মিলে করবো লাগে, এটা তো আনন্দ হয় না, মই বাঙালি বজাব করিম, আসামিজ নহব না, সবই লগে মিলি মিলি সবই করে আছো না। উদ্যোক্তাই জুবিন গাৰ্গক মাতি মনে জুবিনৰ অনুষ্ঠান লামডিঙত বাতিল হ'ব নেকি। 20 তাৰিখ প্ৰতিবাৰৰ দৰে এইবাৰো লামডিং সাৰ্বজনীন ৰঙালী বিহু সন্মিলনে দুদিনীয়া কাৰ্যসূচীৰে আমি বিহু অনুষ্ঠান অনুষ্ঠিত কৰিব ওলাইছিলোঁ। কাৰণ এগৰাকী বা দুগৰাকী ব্যক্তিৰ কাৰণে আমাৰ এই বিহু কমিটিখন অসমীয়া আৰু বঙালীৰ মাজত এটা যিটো ভাতৃত্ববোধ আমাৰ আছিলে, সেই বস্তুটো তেওঁ মানে নিজৰ ব্যক্তিগত স্বাৰ্থপূৰণৰ বাবে হয়তো তেওঁ সংঘাত লগোৱাৰ সৃষ্টি কৰিছে। য'ত আমি সদায় 1971 চনৰ পৰা বিহুখন পাতি আহিছোঁ, ইয়াত অসমীয়া বেংগলী বুলি কোনোদিন আমি কোনোদিন ভেদভাৱ দেখা নাছিলোঁ, সকলোৰে মাজত এটা ভাতৃত্ববোধ আছে। কিন্তু কিছুমান মানুহৰ দ্বাৰা কিছুমানে পৰিচালিত কৰি মানে নিজৰ ভাতৃত্ববোধ মানে মানে যিটো আমাৰ মিলাপ্ৰীতি সেইটো সিহঁতৰ সহ্য নহ'ল, যাৰ কাৰণে এই মিলাপ্ৰীতিটো তেওঁলোকে ভাঙিব বিচাৰিছে। কিন্তু তেওঁলোকে বুজি পায় যিবিলাকে কৰিছে আৰু যিবিলাকে কৰা নাই তেওঁলোকে বুজি পায়। আচলতে জুবিনৰ বক্তব্যক কেন্দ্ৰ কৰি এটা চক্ৰই উচতনিমূলক বক্তব্য আগবঢ়াই যায়। ইয়াৰ জৰিয়তে পুনৰ অসমীয়া আৰু বঙালীৰ মাজত সংঘাত সৃষ্টিৰ প্ৰয়াস কৰিছে এটা চক্ৰই। মঙলবাৰে লামডিঙত আয়োজন কৰা হৈছে ৰাজহুৱা সভা, জুবিনৰ অনুষ্ঠানৰ ওপৰত ৰাজহুৱা সভা। আৰু আশা ৰাখিছোঁ যোন হেৰি দোষী, আমি আজি এক্সিকিউটিভ এখন মিটিং দি মহাকালী আমি নাগৰিক সমিতিৰ উদ্যোগত এটা শান্তি কমিটিৰ মিটিং মাতিছোঁ, সকলোৱে বিভিন্ন ক্লাব সংগঠন ৰাজনৈতিক দল অৰাজনৈতিক দল সকলোৱে আমি মাতিবি, একেলগে মিলাপ্ৰীতি কৰি আমি বিহুখন পাতিম। ইমান দিনে বিভিন্ন মঞ্চত বিতৰ্কৰ সৃষ্টি কৰি আহিছিল জুবিন গাৰ্গ। কিন্তু এইবাৰ জুবিন গাৰ্গ মঞ্চত উঠাৰ পূৰ্বেই ফেচবুকত বিতৰ্ক আৰম্ভ কৰিছে আন একাংশ লোকে। লামডিঙৰ পৰা মিণ্টু ৰঞ্জন কেওঁ, DY365।